পুনৰ মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আপোনালোকে নেভাবিব মই কোনো ডায়েটিচিয়ানো নহয়, ডক্টৰো নহয়, হোমিওপেথিক এলোপেথিক একোৱেই নহয়, মধ্যবিত্ত পৰিয়ালৰ এগৰাকী গৃহিণী আৰু নিজকে ভাবোঁ কেতিয়াবা অকণমান ইমান শকত হৈ গৈছোঁ, খিনোৱা উপায় বিচাৰি ফুৰোঁ, খোজো কাঢ়োঁ, তথাপিতো নেখিনাওঁ। আৰু আপোনালোকে জানেই ভিডিঅ'সমূহ কৰি থাকোঁ, যি টি বস্তু খাই দিওঁ আৰু শকত হৈ গৈয়ে থাকোঁ। লাহে লাহে যেতিয়া বেছি শকত হোৱা অনুভৱ কৰিলোঁ ফেচবুক পেজত এদিন মই জুলাই মাহত, এতিয়া আপোনালোকে চাই যাওক কি বুলিনো লিখিছে, এই লিখাখিনি কথা গমেই পাব, নয়নমণি বৰা অধ্যাপিকা ডায়েট তিনিচুকীয়া। আৰু তেখেতৰ আচলতে সেই পেজটোত মই তেখেতৰ ফেচবুক পেজত দেখিহে আচলতে এনেধৰণৰ এগিলাচ ৰস খোৱাৰ কাম আৰম্ভ কৰিছিলোঁ। তাৰপিছত অকল সেইগৰাকীয়ে নহয়, আৰু এগৰাকী ভণ্টি ইয়াত দিয়ে দিছোঁ, আপোনালোকে নিজে চাব, সপ্তাহত তিনিদিনমান কোমোৰা জুচ খোৱা কথা তেওঁ কৈছিল। আৰু তাৰপিছতে মই আৰম্ভ কৰিলোঁ এই কোমোৰাৰ ৰস এগিলাচ প্ৰত্যেক দিনাই খাইছিলোঁ, আৰু প্ৰত্যেক দিনা খোৱা কাৰণেই নেকি বহুত বেছিকৈ খীণাব ধৰিলোঁ। আৰু ইমান বেছিকৈ খীণাব ধৰিলোঁ যে সেইটো কাৰণেহে আপোনালোকে মোক সুধিবলৈ ধৰিলে যে ইমান খীণালে কিয়, কিবা বেমাৰ হৈছে নেকি। যেতিয়া মই ক'ৰবালৈ ওলাই যাওঁ তেতিয়াও মানুহে মোক সুধিবলৈ ধৰিলে, ইমান খীণাইছে, আপোনাৰ কিবা হৈছে নেকি বাইদেউ। প্ৰকৃততে কি ক'ম, এইগিলাচ ৰসৰ যিটো গুণাগুণ, আৰু সেই গুণাগুণে চাগে মোক বহুতখিনি খীণোৱালে। আৰু আজি মই আপোনালোকৰ আগত এই জুচ গিলাচ লৈ আহিবলগীয়া হ'ল, কাৰণ মই আগতেও কৈছোঁ এতিয়াও কওঁ, মই কোনো ডায়েটিচিয়ান বা বেলেগ একো নহয়, সাধাৰণ এগৰাকী মধ্যবিত্ত পৰিয়ালৰ গৃহিণী। কেনেকৈ মই কোমোৰাৰ ৰস প্ৰস্তুত কৰি খাইছিলোঁ আৰু ৰাতিপুৱাই যে খাওঁ সেইটোকে লৈ আহিছোঁ, আপোনালোকে চাওকচোন। এতিয়া নিজে একেবাৰে সাধাৰণ বস্তু, আচলতে কোমোৰা বুলি ক'লে দৰৱ দিয়া কোমোৰাতকৈ, বাহিৰৰ কোমোৰাতকৈ ঘৰৰ হ'লে বেছি ভাল হয়। মই যিমান পাৰোঁ ৰাসায়নিক দৰৱ দিয়া কোমোৰা নহয়, গাঁৱৰ পৰা অনা কোমোৰা ব্যৱহাৰ কৰিছিলোঁ কোমোৰাটো, কাৰণ আমি কেঁচাই কেঁচাই যিহেতু খাম, সেইটো কাৰণে ৰাসায়নিকটো চিধাই আমাৰ পেটলৈ যাব, নহয়নে? আৰু ইয়াৰ কিমান লয় আপুনি সেইটো নিজৰ ওপৰত কথা, খোৱাৰ অনুপাতে আপোনালোকে ল'ব পাৰে। মই দেখিছে সৰু টুকুৰা কৰি লৈছিলোঁ, আৰু তাৰে এই দুটুকুৰাত আমি দুজনৰ কাৰণে, মোৰ হাজবেণ্ড আৰু মোৰ কাৰণে তেনেকুৱা দুটুকুৰা লৈ লওঁ, এটা হিচাপ কৰি লৈ লৈছিলোঁ মই নিজে। আৰু এইখিনি আপোনালোকে প্ৰত্যেকে জানে, বাকলিখিনি গুচাই ল'ব লাগে, গুটি এৰুৱাই ল'ব লাগে, আৰু এইখিনি কোৱাটো মোৰ প্ৰয়োজনেই নাই, আপোনালোকে কটাটোও দেখুৱাটোও প্ৰয়োজন নাই, আপোনালোকে নিজে এইখিনি গমেই পাব। এনেদৰে বাকলিখিনি খুব ভালদৰে এৰুৱাই ল'ব। আপোনালোকে মোৰ কোমোৰা কটা হাতখন মন কৰকচোন, আগতে জানো সিৰ দেখিছিলে, এতিয়া সিৰ ওলাইছে লাহে লাহে, কিমান খীণালোঁ। কাৰণ 5 কেজি মই জুলাইৰ পৰা, তেওঁলোকে জুলাইত পাইছিলোঁ পোষ্টটো, মই জুলাইৰ পৰা নহয় আৰম্ভ কৰা নাই, প্ৰায় দুমাহমান হৈছে নেকি, মই সেই দুমাহমানহে খাইছিলোঁ, আৰু দুমাহমানতে মই ইমানখিনি খীণাই গ'লোঁ, সেইটো কাৰণে হাতৰ সিৰ পৰ্যন্ত ওলাই গ'ল। এতিয়া লাহে লাহে আকৌ কোমোৰা ৰসটো এৰি দিলোঁ, অকণমান শকত হ'বলৈও বিচাৰিছোঁ, নহ'লে আপোনালোকে সিৰকেইডাল দেখিছে নহয় বেমাৰী মানুহৰ নিচিনা ওলাই গৈছিল। আৰু সেইকাৰণে ভাবিছোঁ যে এইকেইদিন কোমোৰা ৰস নাখাওঁ, আৰু আপোনালোকলৈ সেইকাৰণে মই লৈ আহিব পৰা নাছিলোঁ, ভাল কোমোৰা পোৱা নাছিলোঁ ঘৰুৱা, আৰু পুনৰ এগিলাচ খাবলৈ আৰু মন নাছিল, সেইটো কাৰণে ভিডিঅ'টো দিয়া মই, নহ'লে সেইদিনাখনেই আপোনালোকক ভিডিঅ'টো দি দিলোঁ, কোমোৰা নথকাতহে মই নিদিলোঁ। এনেদৰে কাটি ল'লোঁ, 4 পিচ হ'ল আপোনালোকে মন কৰিছে, আৰু সেই টুকুৰা খুব ভালদৰে ধুই ল'ম। কোমোৰা কিটুকুৰা কাটি লোৱাৰ পিছত এনেদৰে ধুই ল'লোঁ, ধুই লোৱাৰ পিছত একেবাৰে মিহি মিহিকৈ কাটি লৈছোঁ, তেতিয়া পিহিবলৈ সহজ হ'ব। আৰু অতিক্ৰ নাখাব কিন্তু দেই, মই পুনৰ ক'লোঁ আপোনালোকক, নহ'লে পিছত মোকেই দুখিব। মিক্সাৰ গ্ৰাইণ্ডাৰতে মই এনেদৰে পিহি ল'বলৈ সহজ হয়, সেইটো কাৰণে লৈ লৈছোঁ। আৰু পানী মই যিটো গিলাচত খাওঁ সেই গিলাচেৰে আধা গিলাচ এনেদৰে পিহিবৰ কাৰণে দি লওঁ। এতিয়া দেখিলে এইখিনি পিহি ল'ম। এতিয়া আপোনালোকে দেখিছে পিহি ল'লোঁ, এয়াই হৈছে মই খীণোৱা পথ্যটো। আৰু আপোনালোকক গোটেইখিনি মই কথা ক'লোঁ, আপোনালোকেও খাওক, যিসকলে বেছি শকত তেওঁলোকেহে খাব, অতিৰিক্ত খীণাই গ'লে দেখিবলৈ কিমান বেয়া লাগে নিশ্চয় গমেই পাইছে।
কারণ মোর হাত বিলাকৰ কি বিলাক কেনেকৈ উলাইছে আৰু মুখখন দেখিও বহুতে ভাবে যে বেমাৰ হৈছে নেকি অতিৰিক্তভাৱে খিনাই গলো যে আৰু 5 কেজি ওয়েট তৎক্ষণাত লস হোৱাটো কিমান ভয়ংকৰ কথা হেতু কাৰণে মই ডক্টৰক দেখুৱাই আহিলো আৰু এনেদৰে চেকনিত চেকি লব মই এনেকৈ চেকি লৈছো আৰু সম্পূৰ্ণ দুগিলাস যিটো গিলাসত মই লৈছিলো পানী আপোনালোকে যেনেকৈ খাই বাটিত খালে বাটি হিচাপত আপোনালোকে কিমান যদি পানীটো কম পৰিমাণত খাওঁ বুলি ভাবে তেন্তে পানী কম পৰিমাণতো খাব পাৰে মই প্ৰায় এগিলাস খাই দিছিলোঁ আৰু এগিলাসটো জোখটো আপোনালোকক দেখুৱাম বাৰু এনেদৰে ভালকৈ দেখিছে নহয় কোমোৰাৰ হিঠাখিনিৰ পৰা মই যিমানখিনি ৰস ওলাব লাগে তেনেদৰে ওলাবলৈ দিওঁ আৰু হিঠাখিনি মই পেলাই নিদিওঁ এইখিনি হিঠা আপোনালোকে দালি বনালে দালিত দি দিব পাৰে দুটা গিলাচত সদায় এনেদৰে দুগিলাচ এখেতে বনায় আচলতে কোমোৰাৰ ৰসটো মই শুই থাকোঁতে যায় এওঁ ৰাতিপুৱাই এইটো কাম কৰিবলৈ ধৰিছিল আৰু আজিহে মই আপোনালোকক কৰি দেখাইছোঁ প্ৰথম এদিন মই কৰিলোঁ তাৰপিছত এখেতে সেইটো নিয়মীয়া কামৰ ভিতৰত পৰি গৈছিল দুয়োটাই দুগিলাচ খায় দুইজনে ইমান খিনালোঁ মোৰ 65 হ'ল এওঁ 66 এওঁ 72 আছিল তাৰপিছত 66 হ'ল এই দুগিলাচ আমাৰ দুজনৰ কাৰণে এনেদৰে আমি ৰাতিপুৱাই তৈয়াৰ কৰি লওঁ আৰু খালী পেটত আমি খাই দিছিলোঁ সঁচাকৈ শৰীৰটো কিন্তু শীতল লাগিছিল আৰু ইমানেই ভাল লাগে পাতল পাতল অনুভৱ এটা হৈছিল সেইটো কাৰণে একেলগে ঠাৰিয়ে প্ৰায় দুমাহমান খাই দিলোঁ এতিয়া আপোনালোকক মই জোখটো দেখুৱাই দিব লৈছোঁ এইটো 500 মিলি লিটাৰ আপোনালোকে মন কৰিছে লিকুইডৰ 500 মিলি লিটাৰ কিন্তু আধা লিটাৰো জোখত নহয় গিলাচটো মই এইটো হিচাপত খাইছিলোঁ আৰু ৰাতিপুৱাই পানীটো সৰহকৈ খাই দিয়াৰ কাৰণে নেকি পেটবিলাক বৰ খোলোচা হৈছিল আৰু শৰীৰটো একদম পাতল পাতল লাগিছিল বহুত ভালেই লাগিছিল এইকেইদিন একেবাৰে খোৱা নাই খাবলৈ এৰি দিলোঁ এতিয়া জোখটো আপোনালোকক মই দেখুৱাই দিলোঁ যদি খাই আপোনালোকে উপকৃত হয় তেতিয়াহ'লে আপোনালোকে ধন্যবাদ জনাব নয়নমণি বৰা ডায়েটিচিয়ান আৰু জনাব পাপৰি যতীন ফুকন মোৰ ভণ্টিগৰাকী এয়াই আপোনালোকৰ ওচৰত অনুৰোধ কাৰণ তেওঁলোকৰ প'ষ্ট দুটা নোচোৱা হ'লে হয়তো মই আজি খীনাব নোৱাৰিলোহেঁতেন আৰু খাওক সুস্বাস্থ্যৰে থাকক মই গোটেইখিনি কথা আপোনালোকক সম্পূৰ্ণভাৱে কৈ দিলোঁ ধন্যবাদ